साली सका घुरी ले है जीवन এই গানটোৰ শ্বুটিং কৰিবলৈ আমি বহুত কাশ্মীৰ লাডাখ আমি বিভিন্ন জেগাত গৈছিলোঁ, বিভিন্ন সমস্যাৰ সন্মুখীন হৈছিলোঁ, কিন্তু আল্টিমেটলি গানটো সম্পূৰ্ণ হ'ল। খালি হিৰইন এই গানটোত নিশিতা আছিল, আজি সুমি আছে। এবাৰ ৰাঘৱৰ কাৰণে এটা হাৰ্ট চাপৰ হৈ যাব লাগে। ৰাঘৱ আহি আছে 27 অক্টোবৰ, তোমালোকে বঙাইগাঁৱতে গৈ চাবা চাগে। 27 অক্টোবৰত আমি যাতে শুনো যে মানিকপুৰৰ পৰা বহুত ল'ৰা ছোৱালী বা মানুহ গৈছে ৰাঘৱত ভিৰ কৰিছে, শুনিম নে? এটা ৰাঘৱৰ মই এটা সংলাপ কওঁ, কোনে তইতো মোৰ চব আশাই পূৰণ কৰিছ, চব আশাই মোক কোনোৱাই থৈ গৈছে, মোৰ কোনো আফচোচ নাই। মই কাৰোবাক ক'ব লাগে, কাক ক'ব লাগে এইটো চিনেমাত গৈ চাবগৈ, কাক কৈ আছোঁ নাজানো, কিন্তু কাৰোবাক কৈ আছোঁ, তইতো মোৰ চব আশাই পূৰণ কৰিছ, চব আশাই মোক কোনোৱাই থৈ গৈছে, মোৰ কোনো আফচোচ নাই। মই নাজানো কেৱল এটাই আশা পূৰণ কৰি দে না, এটাই আশা মোক কোটিপতি বনাই দে, মালদাৰ বনাই দে। টকাৰ কাৰণে যি অনুপতে টকাৰ বেগটো লৈ ঘূৰি ফুৰে সি আচলতে দানৱ হয়, আৰু দয়া মৰমৰ মোনাখন যি অনুপতে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু ৰাঘৱ হয়। ৰাঘৱ, আমি এতিয়া হিৰণ্যদা ঐ ডেকা আহক, এই ডেকাদাই তোমালোকক উদ্দেশ্যে অলপ কিবা অলপ ক'ব। নমস্কাৰ, তোমালোকক দেখি মোৰ ভালটো লাগিছে, আৰু মোৰ মনটা মোৰ স্কুলৰ কথা মনত পৰি গ'ল, মনত মোৰ পাঠশালা স্কুলৰ কথাবিলাক মনত পৰি গ'ল, কওঁয়ে দিয়া আৰু ন। পাঠশালা স্কুলত মই মানে সৰুৰ পৰা বৰ চোকা ল'ৰা আছিলোঁ, ইমান চোকা আছিলোঁ। পাঠশালা স্কুলত 14 বছৰৰ মূৰত পাঠশালা পাছ, তাৰমানে পাছ নহয়, মোক যাব দিছে, যাওঁ বাবা তই যাওঁ, নালাগে আৰু তোৰ নিচিনা। এনেকৈ গৈ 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 হাইস্কুল পাইছিলোঁ, হাইস্কুলত আছিলে বুৰঞ্জীৰ ক্লাছ, তাতো মোকেই সুধিছিলে, চোকা ল'ৰা যে, মোকেই সুধিছিলে বুৰঞ্জীৰ মাষ্টৰে, আকবৰে কিমান চনত সিংহাসন দিছিল তই ক, ঘবককৈ মই কৈ দিলোঁ 27,550। লগে লগে গালত এটা ঠাচ, অলপ পিছত মোৰ গালখন গাল হৈ থকা নাই, পকৰি হৈ গৈছে, ফুলি গৈছে। সেই ছাৰে আকৌ মোক টিউচন কৰিছিল, সুধিলে মোক ঘৰত, তই ইমান অভদ্ৰ অসভ্য চন ক'ত পালি? তেতিয়া মই ক'লোঁ ছাৰ নাৰ্ভাছ টাৰ্ভাছ হৈ ক'লোঁ, ছাৰ মোৰ ফটকৈ মনত আহি গ'ল মোৰ লগৰ যে হৰেণ ছাৰ, হেল্ল' হৰেণ, তই ঘৰৰ ফোন নম্বৰ আছিল ছাৰ। ঠিক তেনেকৈ মোৰ এটা ভাগিন আছে, ভাগিনটোতো আৰু চোকা, আজিকালি গোট পৰীক্ষা হয় নহয়, গোট পৰীক্ষাত সি অসমীয়াত প্ৰায়ে 0 কেতিয়াবা 1, অংকত প্ৰায়ে 1.5 বা 1 এনেকৈ পাই থাকে। তাৰে যে এবাৰ হিন্দীৰ পৰীক্ষা আছিল, তে হিন্দীৰ পৰীক্ষাত সি পেপাৰখন বৰ ধুনীয়াকৈ লিখিলে, খুব পঢ়ি মনোযোগেৰে চালে, চাই লিখিলে, মাথা তাথা মাৰি লিখিলে, 1 নম্বৰ কা উত্তৰ নেহি নোৱাৰে, 2 নম্বৰ কা উত্তৰ নেহি নেহি দুবাৰ নেহি, এনেকৈ 3 নম্বৰত 3টা নেহি, গৈ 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 শেষৰ প্ৰশ্নটো আছিল গৰুৰ বিষয়ে ৰচনা, তো খুব মাথা চাথা মাৰি সি লিখিলে, গাই মেৰি মাতা হে আগে কুছ নেহি আতা হে, বহি জমা দি গুচি আহিল। মাষ্টৰো আছিল একা চেকা, মাষ্টৰৰ প্ৰথম প্ৰশ্নৰ উত্তৰ নেহি সেইটো দেখিয়েই, সেইটো পঢ়িয়েই এণ্টেনা চিধা হৈ গ'ল মাষ্টৰৰ। লগে লগে মাষ্টৰে শেষৰ প্ৰশ্নটো পালে গৰুৰ বিষয়ে ৰচনা সেইখন, লগে লগে মাষ্টৰে তাক নম্বৰ দিয়া সলনি লিখিয়ে দিলে বাপেকে, তো বেল তোমাৰ বাপ হে নম্বৰ দে না বাপ হে, নিদিলে নিদিলে আৰু। আচ্ছা যি হওক, তোমালোকেতো গম পাইছা আমি কিহৰ কাৰণে আহিছোঁ, আমি ৰাঘৱ অহা 27 অক্টোবৰত সমগ্ৰ অসমত ছবিয়ে মুক্তি পাব, ৰাঘৱে মুক্তি পাব, আচল ৰাঘৱক আমি লগত লৈ আহিছোঁ,
আর সমগ্র অসমত 27 অক্টোবরত মুক্তি পাব আশা করছো তোমালে চাবা সিনেমা ভাল হয়েছে একলগে বহি একলগে সকলবিল বহি পরিয়ালর সকলে একলগে চাব পড়া এখন ছবি ছবি মূলত ড্রাইভারের জীবনক আরম্ভ হয়েছে যতীন ড্রাইভার ময়ূ ড্রাইভার আমার জ্যোতিষ্মান ড্রাইভার এনেক সববিল ড্রাইভার কিন্তু আমার যে সুমি আইছে তাই ড্রাইভারনি নয় দে এনেকে ড্রাইভারের ওপর মানে সুখ দুঃখ জীবনত বহুত ঘটনা এনেকে আগবাড়িছে তেনেকে ছবিখন আরম্ভ হয়েছে তাত বিশ্বকর্মা পূজা হয় বিশ্বকর্মাক লো এটা সুন্দর গান হয়েছে গানটো হয়তো সময় হলে দেখুব যি হোক সকলকে মরম থাকিল চেনে থাকিল মানিকপুর মহাবিদ্যালয়ের অধ্যক্ষ সমূহ অধ্যাপক সকলকে আমি আন্তরিক শুভেচ্ছা জ্ঞাপন করছো ছাত্র ছাত্রী সকল মরম যাচিছো ভালে থাকা কুশলে থাকা হাঁহি থাকা আনন্দত থাকা হাঁহি থাকিব লাগে বলে হাঁহি থাকিলে বেমাৰ চেমাৰবিলাক ভাল হয় কিন্তু কিন্তু চেপি হাঁহিব নালাগে বৰ বেয়া লাগে খুলি খুলি হাঁহিব লাগে এনেকে হাঁহিলে ভাল ধন্যবাদ ধন্যবাদ আমি আমি সুমি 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 বৰাক আহিব দিছোঁ জীবিতেশ চন্দন আৰু ডেকাৰা আহক আমি এটা গান আছে আমি ড্ৰাইভাৰৰ চৰিত্ৰত তাত অভিনয় কৰিছোঁ য'ত সি মোৰ ভাতৃ চৰিত্ৰত অভিনয় কৰিছে জীবিতেশ নতুন এক্টৰ জ্যোতিষ্মান চন্দন মই ডেকাৰা সুমি মাজত হ'ব আমি চাৰি চকা ঘূৰিলে হে হে শুনিছানে গানটো শুনিছান নাই এই গানটো লগাই দিয়া বিশ্বকর্মার নমস্তুতে সারি সকা ঘুরিলে হে সলে সলে ঘর সলে সারি সকা ঘুরিলে হ্যাঁ